আৰু এতিয়া অনন্যাহঁতৰ ঘৰলৈ গৈ আছোঁ আৰু অনন্যাহঁতৰ ঘৰত গৈ পাই আপোনালোকক দেখাম আৰু আমি তাত কোন কোন লগ হ'ম সেয়াও দেখাম। আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব। আৰু এয়া অনন্যা ঘৰ আহি পালোহি। আজি আমি চানক্যৰ লগত লগে ভাগে এসাজ কৰিম। আপোনালোকে চাই থাকিব ভিডিঅ'টো। কি কি বনাবা সেইটো চাই থাকিব লাগিব ভিডিঅ'টোত। আপোনাৰ একেবাৰে লাষ্টলৈকে চাব ভিডিঅ'টো। ঠিক আছে, তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো। আৰু এয়া চানক্যহঁত আহি পালেহি। চানক্য ভূঞা আৰু চানক্যৰ বায়েক। আৰু এতিয়া আমি প্ৰথমতে চাহ খাই ল'ম, তাৰপাছত লগে ভাগে এসাজৰ যি আছে সেয়া আমি তাৰ কাৰণে যিখিনি আমি খানা ৰেডি কৰিছোঁ সেইখিনি ৰেডি হৈ ৰেডি যোগাৰটো কৰি থৈছোঁ। তাৰপাছত আমি একেবাৰে বনাবলৈ লাগি যাম। আমি তিনিজনীয়ে বনাম, সেইখিনি আপোনালোকে চানক্য ভূঞা ব্লগছত দেখিবলৈ পাব লগে ভাগে এসাজৰ এপিছ'ডত। এয়া আমাৰ কেমেৰা ঠিক ঠাক কৰি আছে। আৰু এয়া চানক্য কি কয় শুনোৱা হয়। আৰু মোৰ ইউটিউব চেনেলৰ নাম চানক্য ভূঞা ব্লগ বুলি আছে। মই ফুড ব্লগ বনাওঁ আৰু আজি আমি নতুনকৈ এটা এপিছ'ড বনাবলৈ আহিছোঁ। এইবিলাক কৃষ্ণা বা আছে আৰু লগতে কৃষ্ণা বা আছে মানে বিগ স্মাইল আৰু আছে অনন্যা বা, আৰু এইফালে আমাৰ বা আছে। আৰু এইফালে আমি যিবিলাক খোৱা বোৱা বস্তু আছে আমি বনাইছোঁ এইফালে। সেইফালে চব কোমোৰা কাটিছে আৰু এই যি কোমোৰা আৰু হাঁহ আছে সেয়া বায়ে বনাব। ৰেচিপিটো চাব বিচাৰিছে মোৰ চেনেলত আহিব পাৰিব। ইয়াৰ উপৰি আপোনালোকে হোৱাটছএপত কৰক কিমান ধুনীয়া ভিডিঅ' বনায়। কেপচিকেন খাব নালাগে আপোনাৰ চিলি চিকেন। হাঁ, চিলি চিকেন ড্ৰাই। আৰু এইটো কি পেষ্ট আছে? কি পেষ্ট আনি? এইটো ৰাইট কি মানে ৰাইট আনি? অঁ, পেষ্ট চলাব। অঁ, এইবিলাক আমাৰ ভিডিঅ' চব চলি আছে। সেইবিলাক ৰেচিপি বনাইছে দেখাই দিব আপুনি ৰেচিপি কি বনাইছে। প্ৰথমতে আমি চাহ খাই লৈছোঁ, তাৰপাছত আমি খানা বনোৱাত লাগি যাম। আৰু এয়া হৈছে আমাৰ যোৰহাট। ইয়াৰ পৰা যোৰহাটখন দেখা পায়। চাওক ইমান ধুনীয়া লাগিছে, ভিউটো বহুত ধুনীয়া আহিছে। ইভিনিং হওঁ হৈছে আৰু সেইটো টাইমত কৰা হয়। বহুত ধুনীয়া লাগিছে যিহেতু আমাৰ যোৰহাটখন বহুত বেছি আপোন হয়, মৰমৰ হয়। ভাবিলোঁ আপোনালোকক এবাৰ দেখাই দিওঁ। বহুত ভাল লাগিছে নহয়নে?
এয়া তাৰপিছত আমাৰ খানা বনোৱা ৰেডি হৈ গৈছে আৰু এতিয়া আমি টেবুলত লৈ লৈছোঁ খাবৰ কাৰণে আৰু কি কি বনালোঁ আপোনালোকক দেখাই দিওঁ আহক এয়া হৈছে চিকেন গ্ৰেভি হাঁহ কোমোৰা পনীৰ ড্ৰাই ফ্ৰাই চিলি চিকেন ড্ৰাই বুটৰ চাটনি পোলাও ক্ৰিমি মটন আৰু ফ্ৰুট ছালাড এইখিনি হৈছে আমাৰ আজিৰ মেনু আৰু প্লেইন ৰাইচো আছিলে এয়া হৈছে আমাৰ আজিৰ মেনু খাবলৈ বহুত ধুনীয়া হৈছিলে আৰু আমাৰ খাই শেষ হ'ল আমি গোটেইখিনি শেষ কৰিব নোৱাৰিলোৱে বহুত ধুনীয়া হৈছিলে খাবলৈ বহুত টেষ্টি হৈছিলে আৰু এনিজ ব্লগ আৰু বিগ স্মাইল আৰু মই বহুত ভাল লাগিলে আজিৰ দিনটো আৰু চানক্য অহাৰ কাৰণে বহুত বেছি ভাল লাগিলে তাৰপাছত লগে ভাগে যিহেতু এসাঁজ খালোঁ লগে ভাগে খালেতো আৰু বহুত বেছি ভাল লাগে নহয় জানো তাৰপাছত এয়া চানক্যহঁত যাবলৈ ওলাইছে ঘৰলৈ ভাল লাগিলে আমাৰো বহুত ভাল লাগিলে আকৌ লগ পাম সঁচাকৈ আজি বহুত বেছি ভাল লাগিলে আৰু আজিৰ দিনটো কেনেকৈ পাৰ হৈ গ'ল গমেই নাপালোঁ এটা ভাল লগা দিন বুলিয়েই ক'ব লাগিব আৰু সম্পূৰ্ণ এপিছ'ডটো চাবলৈ আপোনালোকে চানক্য ভূঞা ব্লগছ চাবলৈ একেবাৰেই নাপাহৰিব আৰু আজিৰ ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলত যদি কোনোবা নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব ভিডিঅ'টো চোৱাৰ কাৰণে বহুত ধন্যবাদ